কেন্ডিবুলচন ডালাচিট চেনেলত আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। ভিডিঅ'টোত আমি কেইটামান হাই ভেলুৱেশ্যন কোম্পানীৰ বিষয়ে আলোচনা কৰিম, যিকেইটা কোম্পানী পি ৰেচিঅ' বহুত বেছি হাইত আছে। এই ভিডিঅ'টোত আমি আদানী কোম্পানী কেইটাও আলোচনা কৰিম, লগতে আন কোম্পানী যিবোৰ হাই ভেলুৱেশ্যনত আছে সেইকেইটা কোম্পানীও আমি ইয়াতে মেনশ্যন কৰিম। প্ৰথম কোম্পানীটো হ'ল আদানী টোটেল গেছ। ইয়াৰ পি ৰেচিঅ' অলমষ্ট 800, মানে 793। ঠিক তেনেকৈ আদানী ট্ৰান্সমিশ্যন পি ৰেচিঅ' 337। তাৰপিছত লেমন ট্ৰী হোটেল অলমষ্ট পি 1400, বহুত বেছি হাই পি হয়। চলেট হোটেল, এইটোৰ পি হ'ল 403, তাৰমানে 404 বুলি ক'ব পাৰোঁ। নেক্সট নাইকা, ইয়াৰ ভেলুৱেশ্যন বহুত বেছি 804। নেক্সট হ'ল আদানী এণ্টাৰপ্ৰাইজ 311। ঠিক তেনেকৈ নেটৱৰ্ক 18 মিডিয়াৰ 423। আকৌ লুপিন, যিটো এটা ফাৰ্মাচিউটিকেল বেছ কোম্পানী, 508। তাৰপিছত আদানী গ্ৰীণ 549, 550 বুলি ক'ব পাৰি। গতিকে এইকেইটা কোম্পানী আমি এতিয়া হাই ভেলুৱেশ্যনত থকা দেখা পাইছোঁ। ইয়াৰ লগতে হয়তো আন কিছুমান কোম্পানীও থাকিব পাৰে, বাট আজি এইটো ভিডিঅ'ত আমি এইকেইটা হাই ভেলুৱেশ্যন কোম্পানী আপোনালোকক কৈছোঁ: আদানী গ্ৰীণ, লুপিন, নেটৱৰ্ক 18, আদানী এণ্টাৰপ্ৰাইজ, নাইকা, চলেট হোটেল, লেমন ট্ৰী হোটেল, আদানী ট্ৰান্সমিশ্যন। এইকেইটা হাই ভেলুৱেশ্যন থকা ষ্টক। গতিকে আপোনালোকে এইবোৰ কোম্পানীত ইনভেষ্ট কৰোঁতে সাৱধান হ'ব, কাৰণ কি কাৰণত হাই ভেলুৱেশ্যন আছে সেইবোৰ নিশ্চয় চাই ল'ব। চ' ভিডিঅ'টো আজিলৈকে ইমানেই। ধন্যবাদ।